নমস্কাৰ এই মুহূৰ্তত চৰকাৰী ঘৰ নোপোৱা ব্যক্তিসকলৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী ঘৰক লৈ বৃহৎ ঘোষণা কৰিছে যিসকল লোকে পূৰ্বতে চৰকাৰী ঘৰ লাভ কৰা নাছিল বা যিসকল লোকৰ তালিকাৰ পৰা নাম কৰ্তন কৰা হৈছে সেই লোকসকলক পুনৰ চৰকাৰে বাছি বাছি ঘৰ প্ৰদান কৰিব ঘৰ বনাবলৈ চৰকাৰে একাউণ্টত প্ৰদান কৰিব ধন কিন্তু কোনে কোনে ঘৰ লাভ কৰিব নতুনকৈ কাক ঘৰ দিয়া হ'ব আজি ঘোষণা কৰে চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জনাইছে যে চৰকাৰে 2 কোটি ঘৰ দিয়াৰ কথা ঘোষণা কৰিছিল আৰু তাৰ পাছতে অসমৰ কোনে কোনে ঘৰ লাভ কৰিব আজি জনাইছে মুখ্যমন্ত্ৰীয়ে তো এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছোঁ ৰাজ্যত কোনে কোনে নতুনকৈ চৰকাৰী ঘৰ লাভ কৰিব ঘৰ নোপোৱা লোকক বাছি বাছি ঘৰ দিব চৰকাৰে পূৰ্বৰ তালিকাৰ পৰা নাম বাদ পৰি যোৱা সকললৈ এই মুহূৰ্তত বৃহৎ ঘোষণা চৰকাৰৰ অসমত যিহেতু 2 কোটি ঘৰ দিয়াৰ কথা আছে তাৰ ভিতৰত কোনে কোনে ঘৰ লাভ কৰিব ক'লে মুখ্যমন্ত্ৰীয়ে 2 কোটি ঘৰৰ পৰা কিমান মানুহে ঘৰ পাব আজি জনালে মুখ্যমন্ত্ৰীয়ে 1,30,000 লোকে নতুনকৈ লাভ কৰিব এইবাৰ ঘৰ আনফালে PMAYUৰ সময়সীমা 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে আৰু আধাৰ কাৰ্ড নাথাকিলে ঘৰৰ বাবে কৰিব নোৱাৰিব আবেদন এই মুহূৰ্তত এটা ডাঙৰ খবৰ আধাৰ কাৰ্ড নাথাকিলে ঘৰৰ বাবে আবেদন কৰিব নোৱাৰিব আপুনি বেংকৰ পাছবুক আধাৰ কাৰ্ড পান কাৰ্ড লাগিব এইবাৰ ঘৰৰ বাবে আবেদন কৰিবলৈ হ'লে আয়ৰ প্ৰমাণপত্ৰ জাতিগত প্ৰমাণপত্ৰৰ ৰঙীন ফটো লাগিব ইয়াৰ লগত আৰু ইয়াৰ বাবে আপুনি এটা ৱেবছাইটত যাব লাগিব PMAYMIS.gov.in এই ৱেবছাইটত আপুনি গৈ কৰিব পাৰিব আবেদন পুনৰ জনাই আছোঁ এটা ডাঙৰ খবৰ ৰাজ্যত কোনে কোনে নতুনকৈ চৰকাৰী ঘৰ লাভ কৰিব ঘৰ নোপোৱা লোকক বাছি বাছি ঘৰ দিব এইবাৰ চৰকাৰে পূৰ্বৰ তালিকাৰ পৰা নাম বাদ পৰি যোৱাসকললৈ বৃহৎ ঘোষণা চৰকাৰৰ আৰু 2 কোটি ঘৰৰ অসমে কিমান লাভ কৰিব ক'লে মুখ্যমন্ত্ৰীয়ে এবাৰ নতুনকৈ 1,30,000 লোকে নতুনকৈ ঘৰ লাভ কৰিব আনফালে PMAYUৰ সময়সীমা 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে বাৰু আজি চৰকাৰী ঘৰক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে এয়া মন্তব্য আগবঢ়াইছোঁ মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কথা কৈছিলোঁ সেই মুহূৰ্তত আমাৰ ধাৰণা আছিল যে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিখন সামৰণি পৰিব কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 3 কোটি ঘৰ শেষ কৰি 2 কোটি ঘৰ আকৌ এনাউন্স কৰিব অসমেতো তাৰ ভাগ পাবই তাৰ লগত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম যিবিলাক দুখীয়া মানুহৰ নাম কিবা কাৰণত ৱেইট লিষ্টত সোমাই থকা নাই সমষ্টি সমষ্টি 1,000 কৰি হ'লেও আমি দুখীয়া মানুহক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিব পাৰিম তাৰ কাৰণে আমি এই কাম হাতত লৈছোঁ অধ্যক্ষ মহোদয় আৰক্ষীৰ বাবে হাউচিং ছেটিছফেকশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট আৰক্ষীৰ ল'ৰা ছোৱালীবিলাক সাধাৰণতে গাৰ্জেনৰ মৰম নাপায় পিতৃৰ মৰম নাপায় দিনে ৰাতিয়ে তেওঁলোকে থানাত ডিউটি কৰে কৰোঁতে কৰোঁতে মুখ কথাবিলাকো তেওঁলোকৰ অলপমান সাধাৰণ লোকৰ কাৰণে এনেকুৱা হৈ যায় যে তেওঁলোকে গৰম মেজাজত কথা পাতে কিন্তু মানুহজনৰ কথাও আমি চিন্তা কৰিব লাগিব 8 ঘণ্টাৰ ডিউটি 16 ঘণ্টা 24 ঘণ্টা পিতৃৰ মৰম তেওঁলোকে তেওঁলোকৰ সন্তানক দিব নোৱাৰে আৰক্ষীৰ হাউচিং ছেটিছফেকশ্যন এইবাৰ আমি বঢ়াব খুজিছোঁ 2000 কোৱাৰ্টাৰ আমি প্ৰথমবাৰ বনাব খুজিছোঁ 10,000 কোৱাৰ্টাৰ বনোৱা আমাৰ লক্ষ্য এতিয়া আপোনালোকে বাহিৰত পুলিচবিলাক চাব ডেকা ল'ৰা সৰু সৰু ল'ৰা ছোৱালী দেখিলে মন মৰম লাগি যায় আগৰ পুলিচৰ লগত এতিয়া পুলিচ নিমিলে আন 5 ইয়াৰ্ছত ইট উইল কমপ্লিটলি জেনেৰেশ্যন চেঞ্জ আহি যাব দেখিলে মৰম লাগে এতিয়া বাহিৰত যিবিলাক SIবিলাককো দেখিব মোৰে যেন ল'ৰা মোৰে ছোৱালী এনেকুৱা লাগে তেওঁলোকৰ কাৰণে আমি ঘৰ বনাব খুজিছোঁ যাতে বিয়া হৈ তেওঁলোকে অন্তত 2 BHK হাউচত থাকিব পাৰে নিজে নিজে পৰিৱৰ্তন হ'ব সংস্কাৰ কৰাৰ কাৰণে অকল গালি গালা ছাছপেনশ্যনে যথেষ্ট নহয় চাফাই কৰ্মচাৰীসকলৰ বাবেও আমি ঘৰ বনাব খুজিছোঁ 1,000 ঘৰ এই বছৰ আমি 250 ঘৰ বনাম অধ্যক্ষ মহোদয় চাহ বাগিচা আৰু আদিবাসী মানুহৰ কাৰণে যিমান চিন্তা হ'ব লাগিছিল ইমান চিন্তা নহ'ল তেওঁলোকৰ ইলেক্ট্ৰিচিটি বিলৰ কথাটো আছেই এইবাৰ আমি কৰিব খুজিছোঁ কি
যে মিশন বসুন্ধরা চাহ বাগিচা আর আদিবাসী লোকসকলের কারণে তিনিটা জেনারেশনের আমি কাগজ নুখুদু আমি আবলতন দি দিম, কারণ আমি দিন বার চাব খোঁজা নাই এই কারণে যে তেখেতসকলক ব্রিটিশে কেতিয়া লৈ আহিছিল তেওঁলোকে নিজেও নাজানে। নাই মিয়ার ভাল অবস্থা, মাতব্বরের কাম তো করব দিয়ক, মিলি জুলি স্টেজ বাই স্টেজ এটা করব দিয়ক। মই একদম এতিয়া আপনাদের নামটো মিয়া লৈ ললে গতিকে মোটো সুবিধাই হয়ে গেল, গতিকে কোনো অসুবিধা।